জয় মা লক্ষ্মী। নমস্কার বন্ধু বান্ধবসকল, পুনৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আহি থকা এই বৰ্ষটোত এই তিনি ৰাশিৰ বন্ধু বান্ধবসকল বিভিন্ন ক্ষেত্ৰত পৰিৱৰ্তন দেখিব পাব। বন্ধুসকল, সকলোখিনি তথ্য আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব, অতি গুৰুত্বপূৰ্ণ ভিডিঅ' হয়। বন্ধুসকল, চেনেলটো যদি একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ আত্মীয়বৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ নেপাহৰিব। এই তিনি ভাগ্যশালী ৰাশিৰ প্ৰথম ৰাশিটো হৈছে বন্ধু বান্ধবসকল সিংহ ৰাশি। 2024 চনটো সিংহ ৰাশিৰ লোকসকলৰ বাবে অতি উত্তম হ'বলৈ গৈ আছে, কিয়নো নৱম স্থানত আপোনালোকৰ প্ৰভুৰ গুৰু আপোনালোকৰ ট্ৰেঞ্জিট কৰিব বুলি কৈছে আৰু এই সময়ছোৱাত সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ ভাগ্য লগ দিব বুলি কৈছে। এই পৰিস্থিতিত এই ৰাশিৰ লোকসকলৰ ভাগ্যৰ সম্পূৰ্ণ সমৰ্থন লাভ কৰিব, এটা ভাল প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ মনটো সদায় পবিত্ৰ মন। এই ৰাশিৰ জাতক জাতিকাসকলে সদায় ঘৰখনৰ উন্নতিৰ বাবে চেষ্টা কৰে। ঠিক সেইদৰে আপোনালোকৰ এই আহি থকা বৰ্ষটো ঘৰখনৰ বাবে যি কৰিব সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। যিখিনি সিদ্ধান্ত ল'ব তাৰ এটা পজিটিভ আপোনালোকে ৰিজাল্ট লাভ কৰিবলৈ সক্ষম হ'ব এই সময়খিনিত। বন্ধুসকল, ইয়াৰ লগতে কৈছে যে শনিৰ ষষ্ঠ স্থানত আপোনালোকৰ থকাৰ বাবে আৰ্থিক অৱস্থা আপোনালোকৰ ভাল হ'বলৈ গৈ আছে। টকা পইচাৰ ইনকাম চইচ মুকলি হ'ব। নতুনকৈ যদি ব্যৱসায় আপোনালোকে ষ্টাৰ্ট কৰিব বিচাৰিছে সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে আৰু এই সময়খিনিত আপোনালোকৰ কিছু ধৈৰ্যৰ প্ৰয়োজন আছে বুলি কৈছে। আৰ্থিকভাৱে আপোনালোকে বিশেষকৈ কিছু ষ্ট্ৰং হ'ব বুলি কৈছে। 2023 চনত আপোনালোকৰ কিছুমান ক্ষেত্ৰত যদি কাম কৰিব পৰা নাছিল সেই কামখিনি বা সেই আধৰুৱা বা ইনকমপ্লিট কামখিনি বিশেষকৈ এই 2024 বৰ্ষত আপোনালোকে সুন্দৰভাৱে কৰিব পাৰিব বুলি কৈছে। এটা অগ্ৰগতিৰ ৰাস্তা আপোনালোকৰ মুকলি হ'ব, এটা নতুন ৰাস্তা মুকলি হ'ব, নতুন পথ পাব বুলি কৈছে। ইনকাম চইজৰ মুকলি হ'ব, কেৰিয়াৰ গঢ়াৰ ক্ষেত্ৰত এটা ভাল প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে বিশেষকৈ আপোনালোকে দুগুণ আপোনালোকে কষ্ট কৰিব লাগিব আৰু তেতিয়াহে আপোনালোকে চাৰিগুণ অগ্ৰগতি দেখা পাব। অৰ্থাৎ আপোনালোকে কষ্ট কৰিব লাগিব, তাৰ এটা ভাল প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। ধৈৰ্যৰ প্ৰয়োজন আছে। যিসকলে ব্যৱসায় কৰে তেওঁলোকে নিশ্চয়কৈ জ্ঞাত, কিন্তু আপোনালোকৰ ধৈৰ্যৰ প্ৰয়োজন আছে। ধৈৰ্য নেহৰাব, নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত আপোনালোকে গুৰুত্ব সহকাৰে কামখিনি কৰিবলৈ চেষ্টা কৰক, ফ'কাছ দিব, গুৰুত্ব সহকাৰে একাগ্ৰতাৰে আপোনালোকে কামখিনি পৰিচালনা কৰি যাবলৈ চেষ্টা কৰিব। এটা সুন্দৰ প্ৰতিফলন আপোনালোকে নিশ্চয়কৈ এই বছৰটো দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। পৰিয়ালৰ সৈতে এটা ভাল সময় কটাব পাৰিব, কোৱালিটি টাইম দিব পাৰিব, কিন্তু বৈবাহিক জীৱনত জীৱনসংগী কিছু আপোনালোকৰ কোৱালিটি টাইম দিবলৈ চেষ্টা কৰক বুলি কৈছে। সংৰাগবোৰ পৰিহাৰ কৰি আপোনালোকে আগবাঢ়িবলৈ চেষ্টা কৰক, কিন্তু সফলতা লাভ কৰিব পাৰিব। ইয়াৰ লগতে আপোনালোকৰ আধ্যাত্মিকতাৰ প্ৰতি আপোনালোকৰ প্ৰৱণতাও বাঢ়িব বুলি কৈছে। এটা ভাল প্ৰতিফলন আপোনালোকে নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব, কিন্তু ধৈৰ্য নেহৰাব, নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত ফ'কাছ দি গুৰুত্ব দি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব। এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বন্ধুসকল, যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট বক্সত জয় মা লক্ষ্মী, ঔম নমঃ শিৱায় লিখিবলৈ নেপাহৰিব। এইবাৰ দ্বিতীয়ৰ যিটো ভাগ্যৰাশালী ৰাশি সেই ৰাশিটো হৈছে বনবেনসকল মেঘ ৰাশি। মেঘ ৰাশিৰ জাতক জাতিকাসকল, এই ৰাশিৰ মানুহৰ ভাগ্য হয়তো নতুন বছৰত জিলিকি উঠিব বুলি কৈছে। বছৰৰ আৰম্ভণিৰ পৰা এপ্ৰিল মাহলৈকে আপোনালোকৰ প্ৰথম ঘৰত বৃহস্পতিৰ গ্ৰহ আপোনালোকৰ উপস্থিত থাকিব আৰু এনে পৰিস্থিতিত এই ৰাশিৰ লোকে পদ আৰু প্ৰতিপত্তিৰ লগতে আপোনালোকৰ সন্মান লাভ কৰিব। দীৰ্ঘদিন ধৰি যদি আপোনালোকৰ বাকী থকা কাম আছিল সেইধৰণৰ কামখিনি আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব। এটা সুন্দৰ প্ৰতিফলন আপোনালোকে নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব। উচ্চ শিক্ষাৰ লাভৰ বাবে কঠোৰ পৰিশ্ৰম কৰি থকা সেইসকল ছাত্ৰ ছাত্ৰীৰ সপোন পূৰণ হ'ব বুলি কৈছে, ড্ৰিমছবোৰ পূৰণ হ'ব। বিদেশ ভ্ৰমণৰ আপোনালোকৰ সুবিধা পোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। ব্যৱসায়িক ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ব্যৱসায়ী কথা ক'বলৈ যাওঁতে বিশেষকৈ বন্ধুসকল অপৰিসীম সফলতা আৰু বিপুল আৰ্থিক লাভৰ যোগ দেখা পোৱা গৈছে। এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। অগ্ৰগতিৰ আপোনালোকৰ সম্ভাৱনা যথেষ্ট আছে। বন্ধুসকল, অৰ্থনৈতিক অৱস্থা আপোনালোকৰ ভাল হ'বলৈ গৈছে। আয়ৰ কেইবাটাও আপোনালোকৰ উৎস আপোনালোকৰ মুকলি হ'ব, যাৰ বাবে আপুনি ধন সঞ্চয় কৰিব পাৰিব আৰু পৰিয়ালৰ সৈতে ভাল এটা সময় কটাব পাৰিব বুলি কৈছে। কিন্তু সংৰাগবোৰ পৰিহাৰ কৰিব লাগিব, আৱেগক নিয়ন্ত্ৰণ কৰিব লাগে আৰু ইয়াৰ লগতে আপোনালোকৰ দ্বাদশ ঘৰত পথৰ উপস্থিতি আপোনালোকৰ বাবে বিশেষ ভ্ৰমণৰ সুযোগ আপোনালোকৰ পাব পাৰে বুলি কৈছে। আপোনালোকৰ কষ্টৰ সম্পূৰ্ণ ফল পাব বুলি কৈছে। যিখিনি হাৰ্ডৱৰ্কিং, যিখিনি আপোনালোকৰ একাগ্ৰতাৰে কামখিনি কৰিছে সেইখিনি ক্ষেত্ৰত এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। এই সময়খিনিত আপোনালোকৰ ধৈৰ্যৰ প্ৰয়োজন আছে, কিন্তু স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব, নিজৰ হেলথৰ প্ৰতি আপোনালোকে কেয়াৰ ল'ব লাগিব। প্ৰেম জীৱনত খুব দেখা পোৱা গৈছে, মিছআণ্ডাৰষ্টেণ্ডিংবোৰ আপোনালোকৰ দূৰ হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে, কিন্তু সৰু সৰু কথাবোৰ আপোনালোকে যদি ধৰি ৰাখে কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিব পাৰে। বৈবাহিক জীৱনত খুব দেখা পোৱা গৈছে, জীৱনসংগী কিন্তু হেলথৰ প্ৰতি তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব, কিন্তু কিছুমান ক্ষেত্ৰত সন্দেহভাৱে আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে। গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে আওকাণ নকৰিব, গুৰুত্ব প্ৰদান কৰিব, সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব। এটা ভাল প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব। তিনি নম্বৰ যি ভাগ্যশালী ৰাশিটো হৈছে সেই ৰাশিটো হৈছে বন্যমীনসকল ধনুৰাশি। ধনুৰাশিৰ লোকসকলৰ বাবে 2024 বৰ্ষৰ
বন্ধুসকল নতুন বছৰটো আপোনালোকৰ বহুত বেছি মহান হ'ব বুলি কৈছে। ধৈৰ্য ধৰিব লাগিব, কিন্তু এই ৰাশিৰ বৃহস্পতিয়ে এপ্ৰিল মাহলৈকে আপোনালোকৰ পঞ্চম স্থানত থাকিব। ইয়াৰ পিছতে কৈছে যে আপোনালোকৰ মাহৰ ষষ্ঠম স্থানতো আপোনালোকৰ থাকিব মে মাহৰ। এনে পৰিস্থিতিত অবিবাহিত লোকে বিবাহৰ প্ৰস্তাৱ পাব পাৰে, সম্ভাৱনা দেখা পোৱা গৈছে, প্ৰবল সম্ভাৱনা আছে। নিয়োজিত লোক আৰু ব্যৱসায়ীসকলেও সুবিধা লাভ কৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। ব্যৱসায়ী ক্ষেত্ৰত আপোনালোকে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। নতুনকৈ যদি ব্যৱসায় ষ্টাৰ্ট কৰাৰ পৰিকল্পনা কৰিছিল, সেইখিনি ক্ষেত্ৰত এটা সুন্দৰ প্ৰতিফলন দেখিব। ব্যৱসায় ক্ষেত্ৰত আগবঢ়াই নিব পাৰিব বুলি কৈছে। ব্যৱসায়ত নতুনত্ব আনিবলৈ পাৰিব, নতুন টেকন'লজি ইউজ কৰিব পাৰিব, যিখিনি আপগ্ৰেডৰ প্ৰয়োজন আছে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়া দেখা পোৱা যাব বুলি কৈছে। আৰু সেইখিনি বৰ্তমান আপোনালোকৰ প্ৰয়োজন অনুভৱ কৰি আছে। যিসকল জাতক জাতিকাসকলে ব্যৱসায় কৰি আছে নিশ্চয়কৈ জ্ঞাত। কৰ্মৰ সংস্থাপনত আপোনালোকৰ থকাসকল, বিশেষকৈ পদোন্নতি বা বিভিন্ন কৰ্মৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ এই বছৰটোত পদোন্নতিৰ লগতে কিছু ডাঙৰ দায়িত্ব পাব পাৰে। কিছুমান গুৰুৰ দায়িত্বক আপোনালোকৰ দিয়া হ'ব পাৰে। কোনো মূল আপোনালোকৰ দায়িত্ব দিব পাৰে, কোনো গুৰুত্বপূৰ্ণ আপোনালোকৰ দায়িত্ব আপোনালোকৰ দিব পাৰে। গতিকে সেই দায়িত্বখিনি সুন্দৰভাৱে পৰিচালনা কৰাৰ ক্ষেত্ৰত বিশেষকৈ ফ'কাছ দিব লাগিব। গতিকে এই কথাখিনিৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিলে এটা নিশ্চয়কৈ সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। গতিকে আপোনালোকৰ এই সময়খিনিতো আত্মবিশ্বাস বাঢ়িব, কনফিডেন্স বাঢ়িব, ছেল্ফ কনফিডেন্স বাঢ়িব আৰু ব্যৱসায় ক্ষেত্ৰত এটা ভাল মুনাফা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনতো আপোনালোকৰ এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। যদি আপোনালোকৰ মাজৰ সমস্যাবোৰ চলি আছিল, সেইখিনি সমস্যাবোৰ সমাধান হ'ব, ডাঙৰ এটা প্ৰব্লেম ছল্ভ হ'ব বুলি কৈছে। কিন্তু কথা বতৰা মধুৰতা আনিব লাগিব বুলি কৈছে। সৰু সুৰা কথা বতৰাবোৰ আপোনালোকে ধৰি ৰাখিলে সমস্যা হ'ব পাৰে। জীৱনসংগীৰ দুখবোৰ আপোনালোকে বিচাৰিবলৈ গ'লে এই সময়খিনি কিন্তু সমস্যাৰে আপোনালোকে ভৰি পৰিব বৈবাহিক জীৱনত। গতিকে ধ্যান ৰাখিব লাগিব, সৰু সুৰা কথা বতৰাবোৰ আপোনালোকে বিশেষকৈ এৰাই চলক বুলি কৈছে, নহ'লে সমস্যাবোৰ বাঢ়িব পাৰে এই সময়খিনিত, এই বছৰটোত। গতিকে ধ্যান ৰাখিব। বাকী শুভ দেখা পোৱা গৈছে। ৰাহুৰ চতুৰ্থ ঘৰত থকাৰ বাবে আপোনালোকৰ বাসস্থানৰ পৰিৱৰ্তন হ'ব পাৰে বুলি কৈছে। ইয়াৰ লগতে আপোনালোকৰ কেতুৰ দশম স্থানত থকাৰ বাবে কৰ্মৰ ক্ষেত্ৰত অপৰিসীম সফলতাৰ লগতে পদ, প্ৰতিপত্তি, আপোনালোকৰ সন্মান বৃদ্ধি পাব, সামাজিকভাৱে আপোনালোকৰ সুনাম আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে। সমাজত এটা ভাল আপোনালোকৰ নাম বিশেষকৈ উজ্বলাবলৈ সক্ষম হ'ব বুলি কৈছে। ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধিৰ কাৰণে আপোনালোকে যিখিনি কাম কৰিব সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। ঘৰখনৰ উন্নতিৰ ক্ষেত্ৰত আপোনালোকে এটা সুন্দৰ প্ৰতিফলন দেখিব। ইয়াৰ লগতে কৈছে যে এই বছৰত আপোনালোকৰ নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে কিছু ধ্যান ৰাখিব লাগিব, নিজৰ হেল্থৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব। গতিকে স্বাস্থ্য পাতিৰ ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব। অযথা খৰচ পাতিৰ পৰা আপোনালোকে দূৰত্ব বজাই ৰাখক। ধন টকা পইচাৰ আপোনালোকৰ বহুতো আপোনালোকৰ ৰাস্তা মুকলি হ'ব, কিন্তু টকা পইচা আহিলেও কিন্তু ছেভিঙৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব, নহ'লে আপোনালোকৰ টকা পইচা জমা নহ'ব। গতিকে ধ্যান ৰাখক ছেভিঙৰ ওপৰত এই বছৰটোত। বিশেষকৈ ধনুৰাশি জাতক জাতিকাসকলে গুৰুত্ব প্ৰদান কৰিব লাগিব। আপোনালোকৰ ধন টকা পইচা আপোনালোকে কেনেকৈ ছেভিং কৰি আপোনালোকে ইউটিলাইজ কৰিব, কেনেকৈ ইউজ কৰিব সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে। এটা ভাল প্ৰতিফলন আপোনালোকে নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব। গতিকে আপোনালোকৰ এই বছৰটো সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰিছোঁ। আৰু আপোনালোকৰ যিখিনি কাম আছে সেইখিনি সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰোঁ বুলি কৈছে। বন্ধু বান্ধৱীসকল, যদিহে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট বক্সত জয় মা লক্ষ্মী, ঔম নমঃ শিৱাই লিখিবলৈ নাপাহৰিব।